কেন্দ্ৰীয় চৰকাৰৰ 10 লাখ কেজুৱেল কৰ্মচাৰীৰ বাবে সুখবৰ দুগুণ হ'ব কেজুৱেল কৰ্মচাৰীৰ দৰমহা নিয়মীয়া কৰ্মচাৰীৰ সমানে দৰমহা লাভ কৰিব কেজুৱেল কৰ্মচাৰীসকলে ইকুৱেল পে ফৰ ইকুৱেল ৱৰ্ক নীতিৰ অধীনত এই সিদ্ধান্ত গ্ৰহণ কৰিছে মোদী চৰকাৰে শেহতীয়াকৈ প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ অধীনস্থ কৰ্ম আৰু প্ৰশিক্ষণ বিভাগে এই সন্দৰ্ভত নিৰ্দেশনা জাৰি কৰিছে কেজুৱেল কৰ্মচাৰী 8 ঘণ্টা কামৰ বাবদ সেই একে পদত কাম কৰা নিয়মীয়া কৰ্মচাৰীৰ বেতনৰ মানৰ ন্যূনতম মূল বেতন আৰু ডিএ একেধৰণে দিব লাগিব তেওঁলোকে যিমান দিন কাম কৰে সিমান দিনৰ মজুৰি অৱশ্যে তেওঁলোকে নিয়মীয়া সংস্থাপন নাপায় বুলি স্পষ্ট কৰি দিয়া হৈছে নিৰ্দেশনাটোত উল্লেখযোগ্য যে কেজুৱেল কৰ্মচাৰীসকলে নিৰ্দিষ্ট ৰাজ্য চৰকাৰে নিৰ্ধাৰণ কৰা ন্যূনতম দৰমহা লাভ কৰি আহিছে করিমগঞ্জত রাজহুয়া বিতরণ ব্যবস্থার চাউলের বৃহৎ সিন্ডিকেট মুকলি বজারত বস্তায় বস্তায় বিক্রি হয়েছে সুলভ মূল্যের চাউল গুদামের চাউল আনি দুষ্ট চক্র বিক্রি করেছে বজারত নিউজে দিনের ক্যামেরা বন্দী হল বগা চাউলের কোলা বেহা করিমগঞ্জ শহরের মূল বজারের কাষর মসজিদ রোডত কেইবাজনো দোকানী এনে অবৈধ ব্যবসায় জড়িত অভিযোগ উত্থাপিত হয়েছে চাউল কেলেঙ্কারীত শাসক দলের এসাম নেতা পালি নেতাও জড়িত থাকার অভিযোগ উত্থাপিত হয়েছে এইটোতো একচুয়ালি একশন হব লাগে প্রপার ইনকোয়ারি হব লাগে হ্যাঁ আইছে আপনি ভালকে দোকানবিলাকে সার্চ করলে বহুত দোকানত পাব বহুত গোডাউনত গিয়ে এটা টেগ চেঞ্জ করা হয় এই আপনার প্যাকেটিং চেঞ্জ করা হয় তারপরে এই বেলেগ নামত যদি সেল হয় নিশ্চয় এইবিলাকৰ পিছনে সিন্ডিকেট আছে এবার ডাঙর সিন্ডিকেট আছে শাসকীয় দলের মানুহ এই লগত জড়িত আছে না থাকলে ইমান সাহস কতপড়া এজন অফিসারে পাই থাকে কিছু চাউল পাওয়া গেছে চাউলটা আপনার এফ সি আই বেগত পাওয়া গেছে মানে গানি বেগত আসে এই এফ সি আই লোক আসে কিন্তু যেটা আমার আইডেন্টিফিকেশন ট্যাগ সেই বস্তু পোৱা নাই তাতে ধেমাজির গোগামুখ সরকারি আসনের নামত লুণ্ঠনরাজ ভুয়া সিল মোহর বনায় দুষ্ট চক্র লুটিছে লাখ লাখ টাকা আরক্ষীর জালত মূল অভিযুক্ত হেমকান্ত পেগু সহ নিউ ওয়ান দলে নামের এজন দালাল ধৃত দুইজনকে আদালতত হাজির করার পাছত প্রেরণ করা হয়েছে জেলে দুষ্ট চক্রটির পর আরক্ষী জব্দ করেছে 19টা বিভাগের ভুয়া সিল মোহর আয়ুষ্মান ভারত আর অটল অমৃত যোজনার নামত জালিয়াতিরে লুণ্ঠন চলাইছে হিতাধিকারী ইফালে ঘটনা সন্দর্ভত ভাস্কর তামাং আর জয়ন্ত মেদক নামের দুজনক আটক করে জেরা অব্যাহত রাখিছে আরক্ষী মোৰ কাৰ্যালয়ৰ যিহেতু চিৰিষ্টাম নহয় তেখেতে ক'ত কৈছে এইটো মই কোৱা নাই এইটো তদন্ত কৰি তেখেতলোকে আৰক্ষী প্ৰশাসনে কি ষ্টেবলৈ তেখেতলোকক আৰু তাতে মোৰ জালিয়াতি কৰি মোৰ নামত চিলটো বনোৱা হৈছে আৰু ইতিমধ্যে মোৰ হাতত চিলটো আছেই গতিকে এটা বৰ এই বিষয়টি বৰ গুৰুত্ব সহকাৰে ল'ব লাগে সেইটো জি এম মিচিং অট'নমাছ কাউঞ্চিল 18 নং ভীমপৰা বগীনদী সমষ্টি নিউৱান দলে চিল বনাইছিল মেডিকেলৰ আপোনাৰ পটেনা আৰু জি এম গাঙুৰা আৰু আগমনের খেরবাড়িত পত্নীক হত্যার অপচেষ্টা স্বামীর পত্নীক ডিঙির চুরির রেপি পলায়ন করলে স্বামীয়ে আহত মহিলাগুলি সংকটজনক অবস্থাত আগমনী চিকিৎসালয়ত ভর্তি করা হয়েছে অভিযুক্ত লোকজন মমিনুর হক গুয়াহাটির শ্রমিক রূপে কর্মরত আছিল মমিনুর হক বৃহস্পতিবারে নিশা পত্নীক হত্যার চেষ্টা করতে সিঁয়র বাসর করার ঘটনাস্থলীর পলায়ন করে লোকজন বাইহাটা চারিআলিত পুনৰ পুত্ৰৰ শাৰীৰিক মানসিক নিৰ্যাতনৰ বলি হল এগৰাকী মাতৃ দীৰ্ঘদিনে পুত্ৰ আৰু বোৱাৰীয়ে নিৰ্যাতন চলাই অহাৰ অভিযোগ তুলিছে মহিলাগৰাকীয়ে বাইহাটা চারিআলির নগাঁওত সংঘটিত হৈছে এই ঘটনা মহিলাগৰাকীৰ পেঞ্চনৰ ধন বলপূৰ্বকভাৱে কাঢ়ি নিয়াৰ অভিযোগ পুত্ৰৰ বিৰুদ্ধে পুত্ৰ বোৱাৰীৰ অত্যাচাৰৰ বাবে সম্প্ৰতি কন্যাৰ ঘৰত আশ্ৰয় লৈছে দুৰ্ভগীয়া মহিলাগৰাকী মই তাক টকাকেইটা নেদাওঁ জমনিতাতে ঢালি আছোঁ এই এইটো কথা নাই নাই আগ পইচাও দিয়া নাই তাক খৰচো নেদেই খৰচো মই একে কাম কৰি কৰি খাইছিলোঁ ভালে থকাত এতিয়া বেমাৰ হোৱাৰ পৰা যাব পৰা নাই এই জমই দি থাকে অঁ মাৰ মাৰ ওপৰত দাদা বহুত অত্যাচাৰ কৰি থাকে আৰু বৌ দুটা অত্যাচাৰ কৰি থাকে দৰাক লগ লগাই পেলাই মাক ৰচি টানি পেলাই হেৰি কৰিব
বস্তাত ভরে পেলাই দিব এগুলা কই আছে কৰাৰ পিছে বাইদেউ কৈছে কি মই ঘৰত যাওঁ দি মোক নহয় সি মাৰভাগে সেইদি সেইদি আহি আছে মা ইয়াতে আছে ঘৰত সেনেকা কৈছে সেনেকা কৰাৰ পিছত ৰাতিপুৱা বোলে আৰু বোলে বৰদেকানীটো মাক কিবা কানি কৈ আছে কৈ থকা কোনোতে মাজিও পাতো আহি পেলাই গাড়ীত উঠাই দিছে মোৰ ঘৰত গেলি ভূপালত গণপতি বিসৰ্জনত শোকাবহ দুৰ্ঘটনা নাও ডুবি মৃত্যু এঘাৰজন লোকৰ বিসৰ্জনৰ বাবে এখন নাওত গৈছিল ঊনৈশজনকৈ লোক এঘাৰজন লোকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে পুৱতি নিশা তিনি বজাত এই দুৰ্ঘটনা সংঘটিত হয় বৰ্তমান সন্ধানহীন অৱস্থাত আছে চাৰিজনকৈ লোক নিউজ এইটিনত এক্সক্লুচিভ খবৰ আমি জনাইছোঁ আৰু বিশেষভাৱে প্ৰশাসনৰ ওপৰত দুখ আছে বুলি ইতিমধ্যে অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে বিসৰ্জনৰ বাবে এখন নাওত ঊনৈশজনকৈ লোক উঠিছিল আৰু এই ঘটনাক লৈ এতিয়া প্ৰশাসনৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে যে প্ৰশাসনে কেনেধৰণে অনুমতি প্ৰদান কৰিলে কাৰণ এখন নাওত ঊনৈশজনকৈ লোকক কেনেধৰণে উঠিবলৈ দিলে কিয় উঠিবলৈ দিলে এনেধৰণৰ বিভিন্ন প্ৰশ্ন উত্থাপিত হৈছে আমি সেই দৃশ্য দেখুৱাইছোঁ যে কেনেধৰণে আচলতে এই নাওখন দুৰ্ঘটনাত পতিত হ'ল আৰু আমি জনাইছোঁৱেই যে ঊনৈশজনকৈ যাত্ৰী এখন নাওত তেওঁলোকে উঠিছিল আৰু এখন নাওত ঊনৈশজন যাত্ৰী উঠাৰ পাছত নাওখন দুৰ্ঘটনাগ্ৰস্ত হয় আৰু দুৰ্ঘটনাগ্ৰস্ত নাওখনৰ এঘাৰজন যাত্ৰীৰ মৃতদেহ ইতিমধ্যে উদ্ধাৰ কৰা হৈছে তিনিজনৰ উদ্ধাৰ কৰিব পৰা হোৱা নাছিল আৰু এছ ডি আৰ এফ জোৱানে উদ্ধাৰ অভিযান পুৱতি নিশাৰ পৰা চলাই আছে নিষিদ্ধ হল বিছলেৰী ড্ৰিংকিং ৱাটাৰ ত্ৰিশ দিনৰ বাবে নিষিদ্ধ কৰিলে খাদ্য সুৰক্ষা বিভাগে বিছলেৰী ড্ৰিংকিং ৱাটাৰৰ উৎপাদন মজুতকৰণ বিক্ৰীটো নিষেধাজ্ঞা বিছলেৰী ৱাটাৰৰ মাত্ৰাধিক ক্লৰাইডৰ উপস্থিতি তথ্য পোৱা গৈছে তৎকালীনভাৱে বলবৎ হোৱাকৈ জাননী জাৰি খাদ্য সুৰক্ষা বিভাগৰ কেইদিনমান পূৰ্বে বিছলেৰী বটলত পোক ওলাইছিল তাৰ পিছতে বিছলেৰীৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছিল আৰু বৰ্তমান আমি জনাইছোৱেই যে নিষিদ্ধ কৰা হৈছে বিছলেৰী ড্ৰিংকিং ৱাটাৰ ত্ৰিশ দিনৰ বাবে নিষিদ্ধ কৰা হৈছে খাদ্য সুৰক্ষা বিভাগে ত্ৰিশ দিনৰ বাবে নিষিদ্ধ কৰিছে বিছলেৰী ড্ৰিংকিং ৱাটাৰৰ উৎপাদন মজুতকৰণ বিক্ৰীটো নিষেধাজ্ঞা জাৰি কৰা হৈছে বিছলেৰী ৱাটাৰ মাত্ৰাধিক ক্লৰাইডৰ উপস্থিতি তথ্য পোৱা গৈছে আৰু লগতে তাত পোক পোৱা গৈছে গতিকে তৎকালীনভাৱে বলবৎ হোৱাকৈ জাননী জাৰি কৰিছে খাদ্য সুৰক্ষা বিভাগ আমি আমাৰ সাংবাদিক হীৰক আছে ফোনযোগে আমি সংযুক্ত হৈছোঁ হীৰকে আৰু অধিক জনাব হীৰক হয় হয় যিহেতু খাদ্য সুৰক্ষা বিভাগে যোৱা এপ্ৰিল মাহত তেওঁলোকৰ যি কমলপষ্টিত যি ব্ৰেণ্ড আছে সেই কমলপষ্টিত যি কোম্পানী আছে সেই কোম্পানীৰ নমুনা সংগ্ৰহ কৰিছিল আৰু অভিযোগ অনুসৰি তেওঁলোকে তাত অনুপযোগী ক্লৰাইড অধিক পোৱাৰ তেওঁলোকে তথ্য লাভ কৰিছিল আৰু যাৰ বাবে তেওঁলোকে পৰীক্ষাগাৰত এই নমুনা তেওঁলোকে দিছিল আৰু নমুনা পৰীক্ষা কৰিছিল আৰু পৰীক্ষাৰ অন্তত দেখিবলৈ পোৱা গ'ল যে তাত ক্লৰাইডৰ পৰিমাণ অধিক হোৱা দেখিবলৈ পোৱা গৈছিল আৰু সাধাৰণতে বিছলেৰীৰ যি পানী থাকে সেই পানী এক লিটাৰ পানীত এক মিলিগ্ৰাম ক্লৰাইড থাকিব লাগে কিন্তু সেই বিছলেৰীৰ যি পানী আছে পানী পাঁচ মিলিগ্ৰামতকৈ অধিক ক্লৰাইড পোৱা গৈছিল আৰু যাৰ বাবে খাদ্য সুৰক্ষা বিভাগে আজি সিদ্ধান্ত গ্ৰহণ কৰে যে তেওঁলোকে এমাহ ধৰি এমাহলৈ এই বিছলাৰীৰ যি ব্ৰেণ্ডৰ পানী আছে পানী বন্ধ কৰা আৰু ত্ৰিশদিনৰ যিটো সম্পূৰ্ণ দিছে আৰু ত্ৰিশদিনৰ ভিতৰত তেওঁলোকৰ উন্নত পৰিমাণৰ পানী তেওঁলোকে প্ৰডাকশ্যন কৰিব পাৰে যেনেকৈ অনুমতি প্ৰডাকশ্যন কৰিবলৈ ইতিমধ্যে নিৰ্দেশ ত্ৰিশদিনৰ ভিতৰত তেওঁলোকে সময়সীমাৰ ভিতৰত এই কাম কৰিব নোৱাৰে তেন্তে এই যি বিছলাৰী ব্ৰেণ্ড আছে এই ব্ৰেণ্ড সমগ্ৰ যি অসমত বন্ধ হৈ পৰিব খাদ্য সুৰক্ষা বিভাগে এটা জানিব দিয়া অনুসৰি ইয়াত তেওঁলোকে ত্ৰিশদিনত কোনো ধৰণৰ প্ৰডাকশ্যন তেওঁলোকে কৰিব নোৱাৰিব আৰু কমলপুৰৰ কেৱল কমলপুৰৰ যি ব্ৰেণ্ড আছে সেই ব্ৰেণ্ডটো ইতিমধ্যে ব্ৰেণ্ডটো নমুনা সংগ্ৰহ কৰিছিল কিন্তু ইয়াৰ বিছলাৰী যি আন এটা ব্ৰেণ্ড নগাঁৱত আছে সেই নগাঁৱত তেওঁলোকে নমুনা সংগ্ৰহ কৰা নাই আৰু অভিযোগ অনুসৰি এই নিৰ্দেশনা ছয় এপ্ৰিলত তেওঁলোকে বিছলাৰী নমুনা যিহেতু সংগ্ৰহ কৰিছিল আৰু বিভাগটোৱে আৰু সংগ্ৰহিত নমুনা যথেষ্ট পৰিমাণৰ ক্লৰাইড পোৱা গৈছিল আৰু ইতিমধ্যে খাদ্য সুৰক্ষা বিভাগে এটা কথা স্পষ্ট কৰি দিছে যে এনেধৰণৰ কিছুমান পানীৰ ব্ৰেণ্ড আছে যিবোৰ ব্ৰেণ্ডত ক্লৰাইড অধিক ক্লৰাইড মিহলি হৈ থাকে কিন্তু তেনে যিবোৰ ব্ৰেণ্ড আছে সেই ব্ৰেণ্ডসমূহৰ বিৰুদ্ধেও তেওঁলোকে বা অভিযোগ যদি পায় তেন্তে তেওঁলোকে পৰীক্ষা কৰিব পৰীক্ষাৰ অন্তত যদি যেনে বিছলাৰী ব্ৰেণ্ডৰ পানী যেনেদৰে যিটো ত্ৰিশ দিনৰ সময়সীমা দিয়া আছে সেই আন ব্ৰেণ্ডৰ যিবোৰ পানী আছে সেই পানীসমূহো এনেধৰণে জাননী দিয়া হ'ব পাবই জ্যোতি মালাকাৰ ধন্যবাদ জনাইছো দুর্নীতির বিরুদ্ধে অধিক কঠোর কার্যব্যবস্থা গ্রহণ করব মোদী সরকারে ঝাড়খণ্ড রাঁচিত প্রধানমন্ত্রী কিষাণ মানধন যোজনা মুক্তি করে বৃহস্পতিবারে এই হুঙ্কার দিয়ে প্রধানমন্ত্রী নরেন্দ্র মোদী দুর্নীতিগ্রস্ত কঠোর সক্রিয়তা প্রদান করে মোদীর বাক্যবান একাংশ লোকে নিজকে আদালতের উপর বলে ভাবিছে এটা আদালত জামিন বিচারি ফুরছে মাননীয় মন্ত্রী রাজ পরিবারজি আর সাথে তালি আপনি তরফ সে জোরদার ये शिलान्यास झारखंड सचिवालय भवन का वो पहले कभी सोचे भी नहीं जा सकते जिन लोगों ने सोच लिया था कि वो देश के कानून से भी ऊपर उठ चुके हैं
देश की अदालतों से भी ऊपर हैं, वो आज अदालत से जमानत की गुहार लगा रहे हैं। भाइयों और बहनों, इसी तरह तेज काम करने वाली सरकार देखना चाहते थे ना? 100 दिन के काम से आप खुश हैं क्या? आप लोग खुश हैं? ठीक कर रहा हूं, सही दिशा में जा रहा हूं, आपका आशीर्वाद है, आगे भी बने रहेंगे। अभी तो ঢেকিয়াজুলি বিধানসভা সমষ্টিৰ পানবাৰী পঞ্চায়ত এলেকাৰ হৈৰজ বাৰীগ্ৰেণ্টা শান্তিপুৰ হৈৰজ বাৰীগ্ৰেণ্টা চপাই নদীৰ ওপৰত আজি কুপতি দলং নিৰ্মাণ নোহোৱাত অঞ্চলটোৰ কেইবাখনো গাঁও ৰাইজে যাতায়াতৰ নামত দুৰ্ভোগ ভুগি আহিছে। যাতায়াতৰ বাবে ৰাইজে নিৰ্মাণ কৰা বাঁহৰ হাকুত সকলোকে নিতৌ বিপদ সংকুল যাতায়াত কৰিবলগীয়া হৈছে। যাতায়াতৰ বাবে জমৰ যাতনা ভুগিবলগীয়া হৈছে অঞ্চলটোৰ ৰাইজে। সরকারে আমার ভোট ব্যাংক পিছনে ব্যবহার করেছে এতালেক আমার দলংখন ইমান আমি পঞ্চায়েত হোক বা ব্লকত হোক বিধায়ক সারক হোক আমি ইমান লোকে এপ্লিকেশন ধরে আমি জানাইছো তথাপি আমার এই দলংখন এতালেক নির্মাণটি করে পড়া নাই গতিকে আমি সরকারক এইটো আমি আপনার চ্যানেলের জড়িয়ে আমি কব খুঁজেছি যে আমার দলংখন অতি সোনকালে যাতে আমার এই দলংখন সোনকালে মেরামতি করে দিব বা আমার এখন দলংয়ে হোক বা হেরি আপনার কালভার্ট বনাই দিবর কারণে আমি আপনার চ্যানেলের জড়িয়ে অনুরোধ করেছো। নলবাৰী ধৰ্মপুৰত বিধ্বস্ত পথক লৈ ৰাইজৰ ক্ষোভ। সমষ্টিটোৰ পশ্চিম নলবাৰী অঞ্চলৰ লক্ষুপুৰ কেন্দুবাৰী খেত্ৰী আদি অঞ্চলৰ লোকে ৰূপিয়া বাথান আমনি অঞ্চলৰ মাজেৰে বৈ যোৱা বুঢ়া দিয়া নদীৰ মথাউৰিটোকে ব্যৱহাৰ কৰি আহিছে যাতায়াতৰ একমাত্ৰ পথ হিচাপে। কিন্তু শেহতীয়াভাৱে পথটি হৈ পৰিছে যাতায়াতৰ অনুপযোগী। যোৱাটো বানৰ সময়ত পথটো জহি খহি গৈছে। পথৰ দুৰৱস্থাৰ বাবে অঞ্চলটোলৈ এম্বুলেঞ্চো নাহে, ফলত ডাংকোলা কৰি ঠেলা ৰিক্সাৰে কঢ়িয়াবলগীয়া হয় ৰোগী। অসুবিধা আমার বিশেষকে রাস্তাটা বরুণ আহি অলবানরে পানি হয় একদম পুখুরীর দরে হয়ে যায়। কোনো মানুষ অলার সুবিধা নাই। এই ভূমি বর্মনে যেভাবে করে থাকি গেছে আজিকালি ইয়াত মেরামতি নাই। এই জ্বর পাশতে আর সেইভাবে আজিকালি 33 বছর এখন সরকার পাল দিয়ে গেল দুখান তিনখান জনসাধারণ অহা যোৱা কৰে এই পুখুৰা চাইডৰ পৰা এইবিলাকৰ যথেষ্ট অসুবিধা হয়। নাৰায়ণপুৰা বৰষুণৰ বাবে মহানগৰীত ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি। ব্ৰহ্মপুত্ৰ জলপৃষ্ঠ বৃদ্ধিৰ বাবে উত্তৰ গুৱাহাটী মধ্যম খণ্ড ঘাটৰ ফেৰী সেৱা স্থানান্তৰ কৰা হৈছে। ৰজাদুৱাৰ ঘাটৰ পৰা সকলো ফেৰী চলাচল বন্ধ কৰা হৈছে। নিশাৰ বৰষুণত বুৰগল ঘাটৰ হাকো বুৰ যায় পানী। নাৰায়ণপুৰা বৰষুণৰ বাবে মহানগৰীত ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি পাইছে। ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধিৰ বাবে উত্তৰ গুৱাহাটী মধ্যম খণ্ড ঘাটৰ ফেৰী সেৱা স্থানান্তৰ কৰা হৈছে। ৰজাদুৱাৰ ঘাটৰ পৰা সকলো ফেৰীয়ে চলাচল কৰিব। নিশাৰ বৰষুণত বুৰগল ঘাটৰ হাকো বুৰ যায় পানী। নতুন যান বাহন আইনৰ অধীনত এইবাৰ ৰাজধানী দিল্লীত লক্ষাধিক টকাৰ জৰিমনা ভৰিলে এগৰাকী ট্ৰাকৰ মালিকে। অভাৰলোডেড বালি ভৰ্তি ট্ৰাকৰ মালিকে ভৰিলে 2,500 টকাৰ জৰিমনা। মুকৰবাৰ চকৰ পৰা তেওঁ ভলচা অভিমুখী হাৰিয়ানাৰ পঞ্জীকৃত ট্ৰাকৰ ফাইন কাটিলে যান বাহন আৰক্ষীয়ে। উল্লেখযোগ্য যে নতুন যান বাহন আইনৰ অধীনত দিল্লীৰ এই জৰিমনা এপৰ্যন্ত সৰ্বাধিক। পুনৰ এবাৰ জনাইছো, নতুন যান বাহন আইনৰ অধীনত এইবাৰ ৰাজধানী দিল্লীত লক্ষাধিক টকাৰ জৰিমনা ভৰিলে এগৰাকী ট্ৰাকৰ মালিকে। অভাৰলোডেড বালি ভৰ্তি ট্ৰাকৰ মালিকে ভৰিলে 2,500 টকা জরিমনা। মুকরোবা ছকর পড়া ভলস্তা অভিমুখী হরিয়ানার পঞ্জীকৃত ট্রাকর ফাইন কাটিলে যান বাহন আরক্ষী। উল্লেখযোগ্য যে নতুন যান বাহন আইনের অধীন দিল্লির এই জরিমনা এপর্যন্ত সর্বাধিক। ইফালে নতুন যান বাহন আইন বলবৎ হোৱাৰ পাছতে ভিৰ কমিছে বিহাৰৰ পেট্ৰল ডিপোসমূহত। পৰ্যাপ্ত নথি পত্ৰ নোহোৱা বাবে বাহিৰলৈ বাহনসমূহ উলিয়াবলৈ বাদ দিছে গৰাকীয়ে। নতুন যান বাহন আইন বলবৎ হোৱাৰ পাছত বিহাৰত হ্ৰাস পাইছে 40% পেট্ৰলৰ বিক্ৰী। এই দাবী কৰিছে বিহাৰৰ পেট্ৰল ডিপোসমূহৰ মালিক। और अब एकदम खाली है, दो चार गाड़ी दिख रही है आपको। पब्लिक हैवॉक के चलते लोग नहीं निकल रहे हैं। लोग को डर है कि हम जाएंगे तो हमको 20,000 फाइन लग जाएगा, 25,000 फाइन लग जाएगा। लोग को पता नहीं है, लोग के पॉकेट में पैसा नहीं रहता है। ठीक है, रूल्स तो गवर्नमेंट का चीज़ है, वो अच्छी चीज़ कर रही है, लेकिन इसमें पब्लिक को अवेयर कराना पहले जरूरी है कि अवेयर कराइए, लोग को टाइम दीजिए कि आप फलाने दिन तक अपना सब चीज़ कर लीजिए,
और ये तो सीधे आया और 1 सितंबर से या 2 सितंबर से शुरू हो गया। इसका असर तो हम लोग को सीधा अफेक्ट आया हम लोग को, बाकी तो आम आदमी को जो परेशानी हो तो है ही। आम हलमान ना सर लुप आ रहे हैं, कितने गली गली आ रहे हैं, घर पर मेरा लाइसेंस छूट गया है, जल्दी माए के तेल लेके जाना, बच्चा लोग स्कूल छोड़ना है। देखिए होता क्या है ना कि बगल में अगर मान लीजिए किसी का घर है, उस समय भी आप बोलते हैं कि हेलमेट लगा करके जाओ पेट्रोल लेने के लिए, तो आदमी को एक डर बन गया है, जितना का गाड़ी नहीं है उससे ज़्यादा तो चलान भरना पड़ रहा है। अब तो बहुत सारे घर में गाड़ी लग गया है, जिसको नहीं है तो वो कागज़ पहले बनवाएगा तभी तो चलाएगा। गवर्नमेंट को पहले चाहिए था इसके लिए अवेयरनेस की बहुत ज़्यादा। এটি গড়কাপ্তানি পথে জলাকলা খুৱাইছে রাইজক। উদালগুড়ি জেলার ভারত ভূটান সীমান্তর ফুকলাই চকর পৰা বৰনদী অভয়া অরণ্যলৈ যোৱা 5 কিলোমিটার দৈর্ঘ্যৰ এই পথছোৱা দীর্ঘদিন ধৰি মেৰামতি নকৰাৰ বাবে জমৰ যাতনা ভুগি আহিবলগীয়া হৈছে রাইজে। পথছোৱা সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ যোৱাৰ বাবে সময়মতে ক্ষুদ্র চাহ খেতিয়কসকলে সময়মতে কেঁচা পাত সমূহ কাৰখানালৈ নিব নোৱাৰে। বিগত দিনত প্ৰাক্তন সাংসদ ৰমেন ডেকা আৰু শান্তিয়াস কুজুৰে কোনো গুৰুত্ব আৰোপ নকৰাৰ অভিযোগ তুলিছে ভুক্তভোগী রাইজে। গড়কাপ্তানি পথৰ ওপৰত আছোঁ আৰু এই পথটো হৈছে শুক্লাই পৰা বৰনদী সংৰক্ষিত বনাঞ্চললৈ যোৱা পথ আৰু এই পথটো দুৰৱস্থা মোৰ কেমেৰা সহযোগে দেখুৱাব। প্ৰকাণ্ড প্ৰকাণ্ড গাঁত, বাৰিষা হ'লে এই পথেৰে মানুহ আহিব নোৱাৰে আৰু যাৰ ফলত ইয়াতে যি ক্ষুদ্ৰ খেতিয়কসকল চাহ খেতিয়কসকল আছে তেওঁলোকে সেই চাহ খেতিয়কসকলৰ পাত কিছু পেলাবলগীয়া অৱস্থা হৈ যায় যিহেতু এই ৰাস্তাটোৰে গাড়ী পাৰ নহয়। গতিকে যি স্থানীয় যুৱক আছে তেওঁলোকৰ পৰা মই জানি লৈছোঁ এই পথটোৰ কাৰণে আপোনাৰ যিহেতু এই পথটো বৰনদী সংৰক্ষিত বনাঞ্চললৈ যায় তাতে বহু বিদেশী পৰ্যটক আহে, তাৰপিছতো কিন্তু পথটো মেৰামতি কৰা হোৱা নাই। হয় আমি যিহেতু ইয়াৰে মানুহ সেয়া আমাৰ হেৰি আমাৰ হেৰি নিজৰে লাজ লাগে যিটো বাহিৰৰ পৰা এই বনাঞ্চলখন চাবলৈ আহে এতিয়া পৰ্যটকবোৰ এই ৰাস্তা দেখিলে একদম ঘৃণনীয় ৰাস্তা। সেয়া আমাৰ যিটো চাহ খেতিয়কসকলৰ বাবেও কেতিয়াবা দূৰৰ পৰা মানুহ আহে খবৰ ল'বলৈ বা আমাৰ যিটো টি বৰ্ডৰ মানুহ আহে তেওঁলোকে কয় ৰাস্তা ঘাটৰ একদম উন্নতি নাই, তেতিয়াও আমাৰ লাজ লাগে। আমি বহুতবাৰ অনুৰোধ জনাইছোঁ, ধৰ্ণা দিছোঁ, প্ৰতিবাদ কৰিলোঁ, একো লাভ নাই। আৰু ৰমেন ডেকাৰ হয়তো আমি একদম পথ অৱৰোধ কৰি উঠিছিলোঁ, সেই ৰমেন ডেকাই এবাৰো কাণ নিদিলে, কিন্তু মাধৱ ৰাজবংশীৰ দিনত আমাক এই ৰাস্তাটো বনাই দিছিলে কংগ্ৰেছ চৰকাৰৰ দিনত, তাৰপিছত কিন্তু এতিয়ালৈ ৰাস্তা ঘাট একো দেখিবলৈ পোৱা নাই। ইয়াত মডেল বিটিচি কিবা নমুনা ইয়াত একো দেখা পোৱা নাই, মডেল বিটিচি একো দেখিবলৈ পোৱা নাই, কিন্তু কমলী বসুমতাৰী এবাৰ শিলগুটি অলপ পেলাইছিলে, কিন্তু তাৰপিছত আৰু এই ৰাস্তাটোৰ বিষয়ে একো খবৰ লোৱা নাই। বাৰিষা হ'লে কি কেনেকৈ সাজু? বাৰিষাটো একদম নক'বই আৰু, বাৰিষা আমি একদম ঘূৰি যাব লাগে, একদম মোটামুটি 2 কিলোমিটাৰ হৈ গৌচলা বুলি কয়, গৌচলা হৈ আঠিঘাট হৈ ঘূৰি যাব লাগে আৰু। হয়, আৰু এজন ইয়াৰ স্থানীয় যুৱক আছে, কি ক'বা ইফালে তোমালোকে যিহেতু সততে তোমালোকৰ নিজা বাগান আছে, চাহপাত এই পথেৰে অনা নিয়া কৰা হয় আৰু যিহেতু এখন বনাঞ্চললৈ সংৰক্ষিত বনাঞ্চললৈ যোৱা হয় বৰনদী, গতিকে এই ৰাস্তাটো কিন্তু অতি জৰাজীৰ্ণ অৱস্থা। কি হয় এই ক্ষেত্ৰত এটা কথা ক'ব লাগিব যে ব্ৰিটিছ চৰকাৰে যি ডাঙৰ ডাঙৰ হোৰ্ডিংছ লগাই আছে তেওঁলোকে মডেল বিটিচিৰ কথা কৈ আছে, আচলতে মডেল বিটিচিৰ নামত তেওঁলোকে ধন আত্মসাত কৰাৰ বাহিৰে কোনো ধৰণৰ উন্নয়নমূলক কাম আমি কৰা দেখিবলৈ পোৱা নাই। তেওঁলোকে ডাঙৰ ডাঙৰ হোৰ্ডিংছ লগাইছে, ডাঙৰ ডাঙৰ বোলে কাম তেওঁলোকৰ নিজৰ টকা ঘটিছে, আচলতে ডাঙৰ ডাঙৰ অট্টালিকা তেওঁলোকে বনাইছে, কিন্তু জনসাধাৰণৰ হৈ যি উন্নয়নমূলক কাম কাজ কৰিব লাগিছিল, ৰাস্তা ঘাটসমূহ নিয়াৰিকৈ কৰিব লাগিছিল, ছাত্ৰ ছাত্ৰীসকলৰ বাবে যি অসুবিধাৰ সৃষ্টি হৈ আছে, ৰাস্তা ঘাটেৰে মানুহ আহিব নোৱাৰা পৰিৱেশৰ সৃষ্টি হৈছে, আচলতে এই ক্ষেত্ৰত আমাৰ জনসাধাৰণ কিছু ভুল নথকা নহয়। জনসাধাৰণে বাৰম্বাৰ এগৰাকী বিধায়িকাক বাৰম্বাৰ ভোট দি জয়ী কৰাৰ ফলতো যাতে 20 বছৰে তেওঁ বোলে শুই আছে, কিন্তু তেনেস্থলত তেওঁলোকে কোনো ধৰণৰ কাম কাজ আজিলৈকে পৰিলক্ষিত হোৱা নাই, নোহোৱাৰ পৰিপ্ৰেক্ষিত আজি জমৰ যতনা ভুগিছে সৰ্বসাধাৰণ ৰাইজে। আচলতে সৰ্বসাধাৰণ ৰাইজে জমৰ যতনা ভুগিছে। এখন ট্ৰাক এইফালে বাগানৰ পৰা আহিছে, মই ট্ৰাকখন দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। কিদৰে এই ট্ৰাকখন পাৰ হৈছে, বিপদসংকুলভাৱে এই ট্ৰাকখন পাৰ হৈ আছে, কোন সময়ত এক্সিডেণ্ট হৈ ঠিক নাই, ষ্টাৰ্ট বন্ধ হৈ গৈছে ট্ৰাকখনৰ, এটা কথা ক'ব লাগিব যে এয়ে হৈছে পথৰ নমুনা। গতিকে এইদৰে যাতায়াত এইদৰে যি বৰনদী যি সংৰক্ষিত বনাঞ্চললৈ যোৱা পথটো এইদৰে যান বাহন এদৰে এই পথৰে যাত্ৰা কৰিছে, তাৰপিছতো কিন্তু কোনো স্থানীয় ৰাইজ আছে, কি ক'ব পথটো কেনেকুৱা, ভালনে বেয়া? বেয়া, এইটো ৰাস্তাটো বহুত দিনৰ পৰা এনেকৈ বেয়া হৈ আছে, কালভাৰ নাছিল, কালভাৰটো অলপ আগতে দিলা, গতিকে আমি চাইকেলেদি আহিব নোৱাৰিম, আমি চাইকেলেদি আহিলে এই উচিত খাইহে গাঁতত পৰি যাব লাগিব আমি, গতিকে ৰাস্তাটো বনাওঁতে অতি সোনকালে আৰু আচলতে তেওঁলোকে এটা কথাই কৈছে যে এই পথটো অতি শীঘ্ৰে বনাব লাগে যিহেতু ইয়াতে বিধায়িকা কুমলী বসুমতাৰী আছে আৰু যিটো পৰিষদীয় সমষ্টি হেৰি MCLA নেৰচন বৰুৱা আছে, গতিকে তেওঁলোকে এটা দায়িত্ব আছে যে যিহেতু সংৰক্ষিত বনাঞ্চল বৰনদীলৈ যোৱা এইটোৱে মুখ্য পথ, গতিকে এই পথটো অতি শীঘ্ৰে নিৰ্মাণ কৰি যাতে ইয়াৰে স্থানীয় যি ক্ষুদ্ৰ খেতিয়কসকল আছে তেওঁলোকৰ যাতে সমস্যাসমূহ সমাধান কৰে তাকে সকলোৱে কামনা কৰিছে। ব্ৰেকিং নিউজ, কুমাৰপাৰাৰ গুলীচালনাৰ ক্লু লাভ কৰিছে আৰক্ষীয়ে। হত্যাকাণ্ডত এই পৰ্যন্ত 13-14 জনক আটক কৰা হৈছে। আৰক্ষীয়ে CCTV ভিডিঅ' সংগ্ৰহ কৰিছে, প্ৰত্যক্ষদৰ্শীৰ লগতে আৰক্ষীয়ে অভিযান চলাইছে।
ঘটনা তদন্তৰ বাবে কেইবাটাও টিম গঠন কৰা হৈছে ঘটনাটো ডকাইতি নহয় বুলি নিশ্চিত কৰিছে মহানগৰ আৰক্ষীয়ে ধৃত চাৰি যুৱকৰ ঘৰ এলাহাবাদত সুনীল কুমাৰ শৈলেন কুমাৰ মিঠাই লাল মনীষ কুমাৰৰ ঘৰ হৈছে এলাহাবাদত বামুনী মৈদানৰ উৰুৱা ফাইনাৰ প্ৰেছৰ কৰ্মচাৰী আছিল যুৱক কেইজন পুনৰ জনাইছো কুমাৰ পাৰাৰ গুলীচালনাৰ টু লাভ কৰিছে আৰক্ষীয়ে হত্যাকাণ্ডত এই পৰ্যন্ত তেৰৰ পৰা চৈধ্য জনক আটক কৰিছে আৰক্ষীয়ে আৰক্ষীয়ে সংগ্ৰহ কৰিছে চি চি টিভিৰ ভিডিঅ' আৰু প্ৰত্যক্ষদৰ্শীক লগত লৈ আৰক্ষীয়ে অভিযান চলাইছে ঘটনা তদন্তৰ বাবে কেইবাটাও টীম গঠন কৰা হৈছে ঘটনাটো ডকাইতি নহয় বুলি ইতিমধ্যে নিশ্চিত কৰিছে আৰক্ষীয়ে ধৃত চাৰি যুৱকৰ ঘৰ হৈছে এলাহাবাদত সুনীল কুমাৰ শৈলেন কুমাৰ মিঠাই লাল মনীষ কুমাৰৰ ঘৰ হৈছে এলাহাবাদত আৰু বামুনী মৈদামৰ উৰুৱা ফাইনাৰ প্ৰেছৰ কৰ্মচাৰী আছিল যুৱক কেইজন আহিছে যি তদন্ত হৈ আছে যি আমি এতিয়া কৰিব নোৱাৰোঁ আৰু ইয়াৰ ওপৰত আৰু তাৰ ডিটেইল আমি ওলাই আছোঁ আৰু ডিটেইলত গৈ আছোঁ আৰু লাগিছে কি আমি এইটো বস্তুটো পাব পাৰিম কি কোনটো ক্ৰিমিনেলবিলাক আছে আৰু এতিয়া হেল্ল' নাই সেইটো আটক আমি এতিয়া চাছপিচন আধাৰত এতিয়ালৈ কৰিব 13-14 মানুহকে আমি কৰিছোঁ বিভিন্ন জেগাত কাৰণ কি এইটোতো কুমাৰ বৰলুমুখ থানা অন্দৰতে তো খালী ক্ৰিমিনেল নহয় হ'ব সেইটোতো বেলেগো ফালে যাব পাৰে তেতিয়ালৈ আমি কালি ৰাতিপুৱা 14-15 মানুহ যি তেনেকুৱা যি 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 ডিছক্ৰিপশ্যন দিছে তেনেকুৱা মানুহবিলাকে চাছপিচনত আনিছোঁ সেইবিলাকে আমি সোধপোছ কৰি আছোঁ যদি এনেকুৱা দোষী নাই পাম এইটো নাই কৰিম তেতিয়া সেইবিলাক যাব আৰু সেইটো হৈ আছে আৰু তাৰপিছত আৰু কিছুমান আমি ইনভেষ্টিগেশ্যনত বস্তুবিলাক পাইছোঁ যি অলপ মানে লিডিং আছে সেইটোৰ ওপৰত আমি বিবেচনা চলি আছে সেইটোৰ ওপৰত আমি ডিটেইলত গৈ আছোঁ আৰু আমি চব ছিনিয়ৰ অফিচাৰবিলাক ইয়াত সেইটো ওলাবমে লাগি আছোঁ নাই চাওক যেনেকুৱা প্ৰথম দৃষ্টিয়া যেতিয়া সেইটো হৈছে ঘটনা যি হৈছে আজি মানুহ আছে যি এটা মানুহ যে তাত আই উইটনেছ আছে সি যেনেকুৱা ডিছক্ৰিপশ্যন দিছে ক্ৰাইমৰ এইটো ক্ৰাইমৰ ডিছক্ৰিপশ্যন চাই প্ৰথমতো লাগি আছে কি যে যি আহিছে সেইটো মাৰিব কাৰণে আহিছে কাৰণ কি বেছি কথা পাতা নাই কোনো পইচা ডিমাণ্ড কৰা নাই উল্টা সেইটো কৈছে কি মোকে আপোনাক পইচা দিবলগীয়া আছে আপোনাৰ পৰা অৰ্ডাৰ আপোনাৰ পৰা চামান নিবলগীয়া আছে আৰু আপোনাক পইচা দিবলগীয়া আছে তো এনেকুৱা কোনো ডিমাণ্ডো কৰা নাই এনেকুৱা কোনো লুটপাট কৰা নাই এনেকুৱা কোনো প্ৰচেষ্টা কৰা নাই এনেকুৱা কোনো বাঞ্ছিন কৰা নাই একো কৰা নাই আৰু খালি নাম লৈ মাতিছে কি কোন আছে আৰু সেইটো নামটো তাৰো নাম দুৰ্ভাগ্যৱশ শ্যামে আছিলে আৰু তাক গৈছে আৰু গুলি মাৰি দিছে বেছি কথা পতা হোৱা নাই এতিয়া আমি সেইটো চব ডিটেইলত আমি গৈ আছোঁ কি কি কাৰণ হ'ব পাৰে বেলেগ কাৰণ হ'ব পাৰে কিবা যিমান আমি ভাবিব পাৰোঁ কি কি কাৰণ হ'ব পাৰে যিমান আপোনালোকে ভাবিব পাৰে সেইটো গোটেই ওপৰত আমি গোটেই বস্তুকে লৈ আমি কাম কৰি আছোঁ ইছমে লড়কা লোক কাম কৰণে আয়া কাম কৰণে ৱালা লড়কা 13 আগষ্ট মে আয়া কাম কৰণে কে লিয়ে কাম কিয়া লড়কা কাম কমতি হুৱা ঘৰ ৱাপছ ভেজা আৰু ষ্টেচন চে উঠা কে লায়া এলাহাবাদ যা ৰহা থা হ্যাঁ এলাহাবাদ কে লিয়ে সুবহ মে নৰ্থ ইষ্ট পকড়তা ৰাত মে উঠা লিয়ে গুৱাহাটী আয়ে 13 আগষ্ট মে গাড়ী উঠা 14 আগষ্ট মে পহঁচা ইয়াঁ বাঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ প্ৰতিবাদী কাৰ্যসূচী এন আৰ চি প্ৰকৃত ভাৰতীয়ৰ নাম অন্তৰ্ভুক্তিৰ দাবীত এই প্ৰতিবাদ এই প্ৰতিবেদন আগবঢ়াইছে আমাৰ সাংবাদিক ৰিপুঞ্জয় আৰু এই প্ৰতিবেদন আগবঢ়াই মই বাতৰি পৰা বিদায় লৈছো নমস্কাৰ নিশ্চয় ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী প্ৰকাশ পোৱাৰ পিছতে ইতিমধ্যে বিভিন্ন স্থানত প্ৰতিবাদ মুখৰ হৈ পৰিছে যিসকলৰ নাম এই নাগৰিক পঞ্জীত অহা নাই সেইসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু আজি মঙলৈ যি জিলা পুথিভঁৰালৰ প্ৰাংগণত প্ৰতিবাদ মুখৰ হৈ পৰিছে সদৌ অসম বঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যন দৰং জিলা সমিতিৰ উদ্যোগত প্ৰতিবাদ মুখৰ হৈ পৰিছে আমি দৃশ্য দেখুৱাম কেৱল ৰমেশে দেখুৱাব এয়া জিলা পুথিভঁৰালৰ প্ৰাংগণ এনেধৰণে প্ৰায় 300 লোক ওলাই আহিছে তেওঁলোকে প্ৰকৃত ভাৰতীয় নাম ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীত অন্তৰ্ভুক্ত কৰাৰ দাবীত এনেধৰণে প্ৰতিবাদ মুখৰ হৈ পৰিছে ৰাতিপুৱাৰ পৰাই প্ৰতিবাদ মুখৰ হৈ পৰিছে আমি দৃশ্য দেখুৱাইছোঁ কাৰণ ৰমেশে দেখুৱাইছে বেংগলী ফেডাৰেশ্যনৰ ত্ৰিভুগ আছে তাৰ চেষ্টা কৰিম প্ৰতিবাদ সাব্যস্ত কৰিব লগা হৈছে কি কাৰণত হয় আমি আপোনালোকৰ সংবাদৰ মাধ্যমত আমি অসম ৰাইজক আমি অতি দুখেৰে জনাবলৈ বিচাৰিছোঁ যিসকল নেকি বাঙালী হিন্দু যুগ যুগ ধৰি অসমৰ মাটিত অসমৰ হাৱা পানী খাই ডাঙৰ দীঘল হৈছে যিসকলে নৱপ্ৰজন্মই আজি নিজকে কিৰণজীয়া অসমীয়া বুলি কৈ গৌৰৱবোধ কৰে যিসকলে বিহু নাচি ভূপেন হাজৰিকাৰ গীত গাই আজি আপ্লুত কৰে।